নমস্কার চেনেহে এখন চ্যানেলটলৈ পুনৰবাৰ আপোনাক সকলোকে স্বাগতম জনাইছো অসমত সাবলগা বহুত বস্তু আছে বহুত জায়গা আছে মই হেবিলাকক বেছিকৈ প্ৰমোট কৰিব যাওঁ আৰু প্ৰমোট কৰা শব্দটো ক'লে ভুল হ'ব মই তেওঁলোকক দেখুৱাব যাওঁ যাতে সেই বস্তুটো মোৰ লগতে আন সকলোৱে জানক আৰু সেইকাৰণে মোৰ ভিডিঅ'বোৰ অকণ দীঘলীয়া হয় আৰু মই যে মোৰ দীঘলীয়া মই কৰোঁ বা ইচ্ছা কৰি নকৰোঁ মোৰ মেইন কাৰণটো আছিলে যে সম্পূৰ্ণ বস্তুখিনি ৰাইজে দেখা পাওক বহুত ভিডিঅ'ত মোৰ আগতে খুব লৰে বা লৰচৰ হয় কিছুমানে কমেণ্টো কৰিছিলে মোক বোলো দাদা ভিডিঅ'টো লৰচৰ হৈছিলে তো সেই ভিডিঅ'ৰ লৰচৰ হোৱা সেই ক্ষেত্ৰটোত মই মোৰ বহুতখিনি সন্তুষ্ট হোৱা নাছিলোঁ কিন্তু তাৰ কাৰণে এতিয়া মই এটি বস্তু মই লৈ আহিছোঁ আৰু আজি মোৰ লগত মই আন এজন চেনেহী অসমৰ সদস্য পূৰ্ণৱ শইকীয়া তেখেতক মই আনিছোঁ মোৰ মাজলৈ এয়া পূৰ্ণৱ শইকীয়া আৰু তেখেতৰ হাতত দেখিয়ে চাগে এইটো হৈছে গিম্বেল জিয়ুন কোম্পানীৰ গিম্বেল হয় এইটো আৰু এই গিম্বেলটোৰ সহায়েৰে মই এতিয়া সকলোবোৰ ভিডিঅ' মই লৰচৰ নোহোৱাকৈ মই আপোনালোকে দেখাবলৈ পাৰিম আশা কৰোঁ আপোনালোকে আহিবলৈকে ভিডিঅ'বোৰ চাই অতিকৈ সন্তুষ্ট হ'ব